Hi everyone, good morning. I am a breakfast when I will kitchen or humaisu. Aru azimoi banam breakfast at Kulasapori pitha, asalate Kulasapori pitare roll banam aru eneke amar babue khai khub bhal pai aru eneke tiffin at dibole bhal holasle. He has a breakfast at banam boli habilu aru apnalokor to share koribole video to anilu aru iyar karone moi loi loisu. Dukapatke besi hobo okoman hokan saulor pitha guri. আৰু লৈ লৈছো আধা কাপ সুজি আৰু আধা কাপ ময়দা আৰু অকণমান নিমখ আৰু গুটিখিনি মই মিক্স কৰি অকণমান গৰম পানীয়ে এয়া মই এটা ঘোল বনাই লম আৰু কিছু সময় ৰেষ্ট কৰিবলৈ থৈ দিম আৰু এয়া মই এখন কেৰাহী দুকাপ গাখীৰ লৈ লৈছো আৰু ইয়াতে দি দিম মই 3 চামচ চেনি চেনিটো নিজৰ নিজৰ সোৱাদ অনুযায়ী পছন্দ অনুসৰি দিব পাৰে আৰু লগতে দি দিম শুকান নাৰিকলৰ গুড়ি কেঁচা নাৰিকল থাকিলে কেঁচা নাৰিকলো দিব পাৰে মোৰ মানে কেঁচা নাৰিকল নাই সেইকাৰণে মই ডেছিকেটেড কোকোনাট পাউডাৰ দিছোঁ আৰু এখিনি মানে মই এটা ডাঠ মিশ্ৰণ বনাই ল'ম আৰু এয়া লৈ লৈছোঁ 10 চামচ পিঠাগুড়ি আৰু অকণমান গাখীৰ দি ঘোল এটা বনাই ল'ম আৰু এখিনি মই উতলি থকা গাখীৰখিনি দি দিম যাতে গাখীৰখিনি ডাঠ হৈ যায় আৰু ইয়া গাখীৰখিনি মোৰ ডাঠ হৈ গ'ল আৰু এই নমাই দিম এতিয়া মই গেছটো অফ কৰি দিম ঠাণ্ডা হোৱাৰ পিছত আৰু অকণমান ডাঠ হৈ যাব গোটা হৈ যাব আৰু এইখিনি মই মিঠা পোৰখিনিৰ কাৰণে ৰেডি কৰিলোঁ আৰু আনফালে মই অকণমান পিঁয়াজ আৰু কেপচিকাম কাটি লৈছোঁ নিমখীয়া অলপ মানে ৰোল টাইপৰ বনাবৰ কাৰণে দুই কোমা নহৰু সৰু সৰুকৈ কুটি লৈছোঁ ডাঙৰ চাইজৰ দুটা পিঁয়াজ আৰু এটা কেপচিকাম আৰু এইখিনি অকণমান মই ফ্ৰাই কৰি ল'ম এয়া অকণমান অইল ৰিফাইণ্ড অইল দিছোঁ আৰু কাটি ৰখা নহৰুখিনি দি দিছোঁ আৰু লগতে দি দিছোঁ কেপচিকাম আৰু পিঁয়াজ আৰু ইয়াত অকণমান দি দিছোঁ মই চয়া চচ আৰু লগতে অকণমান দিম টমেট' চচ আৰু লৰাই চৰাই মই এইখিনি নমাই থ'ম আৰু ইয়াত এতিয়া খোলা চাপৰি পিঠা এখন বনাম বেটাৰটো ডাঠ হৈ গৈছে আৰু ইয়াতে মই দি দিলোঁ পানী অকণমান যাতে পনীয়া হয় কিছুমানে অৱশ্যে গাখীৰ দিও বনায় খোলা চাপৰি পিঠা মই বনাই পোৱা নাই আৰু ইয়াৰ কেৰাহীখনত মই অকণমান অইল কটনত অইল লগাই লৈছোঁ আৰু গ্ৰীজ কৰি লৈছোঁ অকণমান কেৰাহীখন আৰু ইয়াত দেখিছা কিমান ধুনীয়া জাল জাল হৈ গৈছে অকণমান মই ঢাকি দিলোঁ আৰু এতিয়া মই ইয়াতে মিঠা পোৰটো দি দিম এই মিঠা পোৰটো খাই মানে মিঠা ষ্টাফিংটো দিলে মোৰ মানে খোলা চাপৰি পিঠা এখন খাই বিৰাট ভাল লাগে কিন্তু আমাৰ মানে বাবুৱে খাই এনেকৈ মিঠা কৰি দিলে খাই সি খুব এটা ভাল নাপায় সি মানে নিমখীয়া কৰি ৰোল টাইপৰ বনাই দিলেহে খাই ভাল পায় আৰু এতিয়া মই এইখিনি ধুনীয়াকৈ লুটিয়াই দিম এতিয়া এখন মই নিমখীয়া কৰি বনাম ইয়াতে দিম প্ৰথমতে মই অকণমান মেয়নিজ স্প্ৰেড কৰি ল'ম আৰু তাৰ পিছত ইয়াতে মই ফ্ৰাই কৰি লোৱা পিঁয়াজ আৰু কেপচিকামখিনি দি ৰোল কৰি দিম পিঠা এখন হৈ গ'ল আৰু এয়া মই বনাবলৈ আহিছোঁ আৰু ইয়াত আছে আমাৰ ভণ্টি যোৱাকালি আহিছে তাই আৰু ইয়াত দুইজনী খোলা চাপৰি পিঠাই চাহ খাই লৈ এতিয়া ওলাইছে পাৰ্লাৰলৈ আৰু তাই মই যে কৈ আছোঁ তাই মানে বুজি পোৱা নাই তাই হাঁহি উঠিছে সেইকাৰণে আৰু ইয়াত আমি দুজনী ঘূৰি আহিলোঁ পাৰ্লাৰৰ পৰা বিৰাট ৰ'দ আৰু পাৰ্লাৰত ভিডিঅ' কৰাই নহ'লে আৰু আহি থাকোঁতে বাটতে নাৰ্চাৰীখন দেখি টাব কেইটামান ল'ব লগা আছিলে নাৰ্চাৰীত সোমালোঁ টাব কেইটামান ল'ম বুলি
Friends, more video to so I will be able to follow you. Very more channel to subscribe. Go to the download. Follow more on top of both. Both Hinovat Aru Morum Aru Jihokoli. Notunotun Koi more video size by more channel. I said, please channel to subscribe. Koi Aguiza Bola Utkadi Boli, a Harakilu. Then I'll add the Ahisu Akolok Palm on the Notun video. Take care. Bye bye.